বিয়লিৰ খবৰৰ সৈতে ষ্টুডিঅত মই পাপৰি। প্ৰথমতে এটা ব্ৰেকিং নিউজ। মহানগৰীত আৰক্ষী বিষয়াক আক্ৰমণ, এবাৰ চিলনী চুৰৰ কমাণ্ডো বেটেলিয়নৰ এছ আই ব্লেডেৰে আক্ৰমণ। চিলনী চুৰৰ আক্ৰমণত আহত হৈছে এছ আই গোপাল দাস। টকাৰ বেগ কাঢ়ি নিব নোৱাৰাৰ ব্লেডেৰে আক্ৰমণ। ড্ৰাগছ আসক্ত যুৱকে আক্ৰমণ কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। মালিগাঁৱত এই ঘটনা সংঘটিত হৈছে, দিন দুপৰতে এই ঘটনা সংঘটিত হৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। পুনৰ এবাৰ কৈছো, মহানগৰীত আৰক্ষী বিষয়াক আক্ৰমণ কৰে চিলনী চুৰে, কমাণ্ডো বেটেলিয়নৰ এছ আইক ব্লেডেৰে আক্ৰমণ কৰে। চিলনী চুৰৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, তেওঁ হাতত দুখ পাইছে। এছ আই গোপাল দাস টকাৰ বেগ কাঢ়ি নিব নোৱাৰি ব্লেডেৰে আক্ৰমণ কৰে। ড্ৰাগছ আসক্ত যুৱকে আক্ৰমণ কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। মালিগাঁৱত দিন দুপৰতে ভয়ংকৰ ঘটনা, আৰু ঠিক একেধৰণৰ ঘটনা এটা কালিৰ দিনটোতো নগাঁৱত সংঘটিত হৈছিল। ঠিক একেধৰণৰ এটা ঘটনা সংঘটিত হৈছিল য'ত ব্লেডেৰে আক্ৰমণ কৰিছিল। গতিকে সন্দেহ প্ৰকাশ কৰা হৈছে যে ড্ৰাগছ আসক্ত যুৱকে হয়তো এনে কাণ্ড কৰিব পাৰে, কাৰণ টকাৰ বেগ কাঢ়ি দিব নোৱাৰি ব্লেডেৰে আক্ৰমণ কৰিছে। টকাৰ বেগ কাঢ়ি নিব নোৱাৰাত ব্লেডেৰে আক্ৰমণ কৰিছে, তেওঁ হাতত দুখ পাইছে। ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। মই গৈ তৰ্ক বিতৰ্ক গ'লো, গৈ দেখা পাইছোঁ কি সিহঁতে ইনজেকশ্যন চিৰিজ লৈ পেলাই আহি গৈছে, তাতে ইনজেকশ্যন চিৰিজ পৰি আছে। এতিয়া এজন ল'ৰা পলালে, এজনক ধৰি মই মোক ঘৰমুখ লৈ আহোঁতে সি মোৰ হাতত ব্লেড মাৰি দিলে, কিন্তু স্কুটি নিব নোৱাৰিলে, ব্লেড মাৰি দৌৰ মাৰিলে। আৰু এটা বিগ ব্ৰেকিং নিউজ। জি এম চিৰ একমাত্ৰ আপৰ পাৰিষদৰ বিৰুদ্ধে এজাহাৰ। মাসুমা বেগমৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ব্যক্তিগত সহায়কাৰ। মাসুমাৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ, ব্যক্তিগত সহায়কাৰ। হাতীগাঁও থানাত মাসুমাৰ বিৰুদ্ধে এজাহাৰ। মনোৱাৰা বেগমৰ চৰকাৰী আঁচনিৰ বাবে হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ। পুনৰ কৈছো, আজিৰ দিনটোৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ, জি এম চিৰ একমাত্ৰ আপৰ পাৰিষদৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ব্যক্তিগত সহায়িকাই। মাসুমা বেগমৰ বিৰুদ্ধে এজাহাৰ দিছে ব্যক্তিগত সহায়িকাগৰাকীয়ে। মাসুমাৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ, ব্যক্তিগত সহায়িকাগৰাকীৰ। হাতীগাঁও থানাত মাসুমাৰ বিৰুদ্ধে এজাহাৰ দিছে মনোৱাৰা বেগম নামৰ এগৰাকী ব্যক্তিগত সহায়িকাই। চৰকাৰী আঁচনিৰ বাবে হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগেৰে তেওঁ এই এজাহাৰ দাখিল কৰিছে। অৰ্থাৎ চৰকাৰী আঁচনিবোৰ, যিবোৰ চৰকাৰী আঁচনি আহে, সেই হিতাধিকাৰীসকলৰ পৰা মাসুমা বেগমে ধন সংগ্ৰহ কৰে। অৰ্থাৎ সেই আঁচনি মুকলাই দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ অভিযোগেৰে এনেধৰণে এইগৰাকী ব্যক্তিগত সহায়িকাই এক এজাহাৰ দিছে হাতীগাঁও থানাত, জি এম চিৰ একমাত্ৰ আপৰ। আমি পুনৰবাৰ এইখিনি গোটেই কথাখিনি উল্লেখ কৰিব বিচাৰিছোঁ। আপৰ পাৰিষদ মাসুমা বেগম, মাসুমা বেগমৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, জি এম চিৰ একমাত্ৰ আপৰ পাৰিষদৰ বিৰুদ্ধে এজাহাৰ দিছে মনোৱাৰা বেগম নামৰ এগৰাকী মহিলাই। তেওঁক ব্যক্তিগত সহায়িকা বুলি কোৱা হৈছে। হাতীগাঁও থানাত মাসুমাৰ বিৰুদ্ধে এজাহাৰ দিছে মনোৱাৰাই। আৰু এজাহাৰ দিয়াৰ যিটো বিষয়, সেয়া হৈছে যে চৰকাৰী আঁচনিৰ বাবে হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহ কৰে মাসুমা বেগমে, আৰু সেই অভিযোগেৰে এনেধৰণে এজাহাৰ দাখিল কৰা হৈছে। কি হয় তোৰ, কামত ৰাখিছা, কামৰ ইয়াত ৰাখিব দিয়া, মোক দম দিলে, কৈ এইবিলাক কথা যদি বাহিৰত যায় তোমাক একদম কাটি টুকুৰা কৰি দিম, তুমি নাজানা মোৰ দেউতাৰ পিষ্টল আছে, ডাইৰেক্ট গুলিয়ে মাৰি দিম, অপেন দম। মই আকৌ ভয় খাই গ'লোঁ, মোৰ এইবিলাক কি, মই ভয়তে কৈছোঁ ঠিক আছে আপোনালোকৰ মেটাৰ, আপোনালোকে কি কৰি থাকক, মই কাকো নকওঁ। কথাটো হৈ গ'ল, সেনেকুৱা চলি আছে চলি আছে। দুমাহ আগত বাইদেউ ক'লে, তই তোমাক চেলাৰি দিব নোৱাৰোঁ, তুমি অফিচ খুলিব নালাগে। কৈছোঁ হ'ব পাৰে, চেলাৰি কৈ আছে, কৈ 25,000 টকা চেলাৰি পাওঁ, মইতো 25,000 তোমাক মই 5,000 দিব নোৱাৰোঁ, দুমাহে দিছে দুবছৰত, তাকো দিব নোৱাৰোঁ বুলি কৈছে। এতিয়া মই জানো এটা এটা চাইন মাৰিলে 15,000-5,000 তলত মানে একদম নলয়, সৰু কামত পইচা কেনেকুৱা নাই, পইচাটো আছে, ফৰ্ম যদি এটা ফৰ্ম এটা চাইন যদি পইচা নোহোৱাকৈ নকৰে, সেই মানুহজনৰ পইচা কিয় নাথাকিব, থাকিব। তাৰপিছত কি কৰিলোঁ মই, তাও মই একো কোৱা নাই, চুপচাপ আছোঁ। কালি যোৱাকালি কি কৰিলে, 3 তাৰিখ হৈছিলে, কালি ৰাতি মাজৰ পৰা দুজনী লেডি পঠাইছে মোক দম দিবৰ কাৰণে, মাৰিব গৈছে। বাইদেউ ফোন মাৰি আছোঁ, বাইদেউ ফোন বিজি, লাষ্টত চাওঁ সেই ছোৱালীজনীৰ মোবাইলত চাওঁ বাইদেউৰ ফোন লগা আছে, মানে সিহঁতে মোক দম দি আছে, বাইদেউ শুনি আছে ঘৰৰ পৰা, মই বাইদেউক ফোন মাৰি আছোঁ যে বাইদেউ কিবা এটা হেল্প কৰিব, সিহঁতে কিয় আহিছে মোক বাইদেউৰ কথা কৈ, বাইদেউ পঠাইছে মোক মোক দম দিবৰ কাৰণে, কৈ তুমি কাৰোবাক কিবা কৈছা নেকি, একদম বোলে কাটি পেলাম বোলে যদি এইবিলাক কথা ওলায়।
সহায়িকাগৰাকীয়ে যিখিনি কথা কৈছে আৰু সেই মৰ্মে ব্যক্তিগত সহায়িকাগৰাকীয়ে কৈছে যে তেওঁ এটা এটা শ্বহীদ পাঁচ হাজাৰ দহ হাজাৰকৈ টকা লয়। অৱশ্যে এই অভিযোগ আনিছে এগৰাকী সহায়িকাই যিগৰাকীয়ে মাছুমা বেগমৰ কাৰ্যালয়ত থাকে, অফিচ চলাই। তেওঁ কৈছে আৰু দুটা বছৰ ধৰি তেওঁ যিহেতু সেই কাৰ্যালয়তে কাম কৰিছে, তেওঁৰ গোটেইখিনি কাগজ পত্ৰ সকলো চালি জাৰি চাই বা যিখিনি কাগজ পত্ৰ আহে বা হিতাধিকাৰী আঁচনি আহে, গতিকে গোটেইখিনি হয়তো এওঁক চাবলৈ কোৱা হৈছিলে, যিগৰাকী এতিয়া আমি কৈছোঁ ব্যক্তিগত সহায়িকা বুলি। গতিকে তেওঁৰ হাতত সেইখিনি প্ৰমাণ আছে যে তেওঁ কৈছে যে মোক যদি দুবছৰত মাত্ৰ দুমাহেই দৰমহা দিছে, গতিকে এতিয়া দৰমহা দিব নোৱাৰোঁ বুলি কৈছে আৰু কিয় দিব নোৱাৰিব সেই প্ৰশ্ন তেওঁ কৰিছিল যে কিয় দিব নোৱাৰিব। কাৰণ প্ৰত্যেকটো যেতিয়া আঁচনিৰ কথা আহে, যেতিয়া হিতাধিকাৰীসকল আহে, তেওঁলোকৰ পৰা পাঁচ হাজাৰৰ পৰা আৰম্ভ কৰি দহ হাজাৰ পোন্ধৰ হাজাৰকৈ টকা লয়। গতিকে এতিয়া ইমানখিনি টকা লোৱাৰ পিছত তেওঁ দৰমহাটো কিয় দিব নোৱাৰিব? আৰু তাৰ উপৰিও তেওঁক ভাবুকি প্ৰদান কৰা হৈছিলে। এয়া মনোৱাৰা বেগম নামৰ এগৰাকী ব্যক্তিগত সহায়িকাই কৈছে যে তেওঁক ভাবুকি প্ৰদান কৰা হৈছিলে, ভাবুকি প্ৰদান কৰা হৈছিলে যে তুমি এই কথাবোৰ বাহিৰত নক'বা, কাৰণ তুমি অফিচৰ যিহেতু অফিচিয়েল মেটাৰ বা যিখিনি ভিতৰুৱা কথা তুমি ইতিমধ্যে গম পাইছা, সেই কথাখিনি তুমি যদি বাহিৰত কোৱা তেতিয়াহ'লে তোমাক আমি গুলিয়াই মাৰিম। গতিকে এনেকুৱা গোটেই কথাখিনিৰে এটা ভাবুকি দিয়া হৈছিলে। এতিয়া কথা হৈছে ইয়াৰ তথ্য প্ৰমাণ সকলোখিনি আৰক্ষী তদন্তৰ অন্তত জানিব পৰা যাব, কিন্তু বৰ্তমানলৈকে যিহেতু এখন এজাহাৰৰ ভিত্তিত আৰু এগৰাকী মহিলাৰ অভিযোগৰ ভিত্তিত আমি কৈ আছোঁ আমি উৎপলৰ ওচৰলৈ যাম। গতিকে উৎপলে আমাক এই সন্দৰ্ভত আৰু অধিক জনাব পাৰিব। উৎপল, আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰকৃততে কথাখিনি কি হয় আৰু এতিয়া মাছুমা বেগমে ইয়াৰ ওপৰত কিবা কৈছে নেকি, গোটেই কথাখিনি জানিম আপোনাৰ পৰা। হয় চাওক পাপৰি, প্ৰথমতে উল্লেখ কৰিব লাগিব, বিভিন্ন সময়ত কোৱা হৈছিলে যে হিতাধিকাৰীৰ যেতিয়া লোৱা হয় বা অৰুণোদয় আঁচনি লোৱা হয় সেই সময়ত দুৰ্নীতি ঘটা বুলি। আৰু এইবাৰ কিন্তু এগৰাকী যিহেতু ব্যক্তিগত সহায়িকাই সেই কথা উল্লেখ কৰিছিলে আৰু স্পষ্টভাৱে ভিডিঅ' তেখেতে ইতিমধ্যে হাতীগাঁও আৰক্ষী থানাত দাখিল কৰিছে যে যি সময়ত অৰুণোদয় আঁচনিৰ নামত এখন কাৰ্ড বনোৱাৰ নামত হিতাধিকাৰীৰ পৰা ৩০০কৈ টকা লয় আৰু সমান্তৰালভাৱে যিসমূহ অন্যান্য আঁচনি আছে, ক্ষমা কৰিব, ৰেচন কাৰ্ডৰ নামত ৩০০ টকা আৰু অৰুণোদয় আঁচনিৰ নামত ২০০০কৈ টকা লয় আৰু এই ধন টকা সংগ্ৰহ কৰিব দিছিলে মনোৱাৰা বেগমকে। সেই কথা মনোৱাৰা বেগমে ৰাজসাক্ষীত জলজল স্পষ্টভাৱে উল্লেখ কৰিছে যে মনোৱাৰা বেগমক ধন সংগ্ৰহ কৰিব দিছিলে আৰু মনোৱাৰা বেগমে নোৱাৰাৰ বিনিময়ত অন্য যিসমূহ লোক আছে তেওঁলোকে ধন সংগ্ৰহ কৰি দিছিলে। মনোৱাৰা বেগমে বিভিন্নজনৰ পৰা সেই ধন সংগ্ৰহ কৰি দিয়াৰ কথাও কিন্তু নিজে স্বীকাৰ কৰিছে অকপট, আৰু সেই ধন সংগ্ৰহ কৰি ৫গৰাকী বিধৱা মহিলাৰ নাম তেওঁ ভৰ্তি কৰাই দিছিলে, কিন্তু সেই ৫গৰাকী মহিলাৰ নাম তেওঁ কাটি দিছিলে। তাৰ বিপৰীতে কৈছিলে যে এই মহিলাকেইগৰাকী যদি বিধৱাভাৱে ১০০০কৈ টকা দিব লাগিব, তেতিয়া এই মনোৱাৰা বেগমে অন্য লোকৰ পৰা ২০০০কৈ টকা লয়। এই ১০০০ টকা ইয়াতে মেনেজ কৰি মনোৱাৰাই নিজাববীয়াকৈ সেইগৰাকীক ভৰাই দিছে। আৰু এই যি মন্তব্য আছে ৭ মিনিট ৭ ছেকেণ্ডৰ এই যি দীঘলীয়া মন্তব্য আছে তাত বহুকেইটা কিন্তু কথা আছে, বিশেষকৈ ৰাজপথ আবণ্টিতই হওক বা অন্যান্য যিসমূহ চৰকাৰী আঁচনি আছে সেইসমূহ আবণ্টন কৰাৰ নামত কিন্তু বহু টকা তেখেতে উল্লেখ কৰে বা বহু টকা ডিমাণ্ড কৰে। মনোৱাৰা বেগমে, মনোৱাৰা বেগমৰ খোফটো যে মনোৱাৰা বেগমক তেওঁ দৰমহা নাই দিয়া, কিন্তু মনোৱাৰা বেগমে তেওঁৰ হৈ কাম কৰিছে, টকা সংগ্ৰহ কৰিছে, গতিকে নিশ্চিতভাৱে মনোৱাৰা বেগমৰ হাতত সেইখিনি প্ৰমাণ আছে, কাৰণ মনোৱাৰা বেগমে নিজেই স্বীকাৰ কৰিছে যে বহুতৰ পৰা তেওঁ টকা লৈছে। এতিয়া কথা হৈছে এই হিতাধিকাৰীসকলক দিয়া ধনৰ নামত বা হিতাধিকাৰী আঁচনিৰ নামত যেতিয়া এগৰাকী পাৰিষদে ইমান টকা সংগ্ৰহ কৰিছে, চাওক আপুনি যে এখন ৰেচন কাৰ্ডৰ নামত ৩০০ টকা, উৎপল অৰুণোদয় আঁচনিৰ নামত ২০০০ টকা আৰু তাতকৈ ডাঙৰ জালিয়াতিটো হৈছে বিধৱা কেইগৰাকীমান মহিলাৰ নামত ১০০০ টকা, গতিকে এই গোটেই জালিয়াতিটো সংঘটিত কৰিছে মাছুমা বেগমে, এই অভিযোগ মনোৱাৰাৰ। এতিয়া মনোৱাৰাই নিশ্চয় তথ্য পাতি সহজ আৰক্ষীক জনাইছে। হয় চাওক, এই গোটেই ঘটনা পৰলৈকে আহিছিলে যে মাছুমাৰ লগত অন্য ৪গৰাকী ব্যক্তিয়ে লগ লাগি যোৱাকালি মনোৱাৰা বেগমক আক্ৰমণ কৰিব গৈছিলে আৰু হত্যাৰ ভাবুকি দিছিলে। সেই হত্যাৰ ভাবুকি দিয়াৰ বাবে পৰৱৰ্তী পৰ্যায়ত এই ধৰণৰ কথাসমূহ পোহৰলৈকে আহিছিলে। আনকি পিষ্টল যিহেতু থকা বুলি উল্লেখ কৰিছিলে যে তাত এগৰাকী মানস বৈশ্য নামৰ এগৰাকী আন এজন যুৱক আছে যাৰ পিষ্টল আছে, সেই পিষ্টলৰে গুলীয়া হত্যা কৰাৰ অভিযোগ ইতিমধ্যে যিখন এজাহাৰ আমাৰ ওচৰত আহি পৰিছে সেই এজাহাৰত কিন্তু জলজল স্পষ্টভাৱে উল্লেখ আছে। আৰু তাতোকৈ ডাঙৰ কথা, মনোৱাৰাই নিজে ৰাজসাক্ষী হিচাপে প্ৰমাণ দিছে যে তেওঁৰ জৰিয়তে যি ধৰণে টকা সংগ্ৰহ কৰিছিলে বিধৱা মহিলাৰ পৰা ১০০০, অন্য লোকৰ পৰা ২০০০ বা ৰেচন কাৰ্ডৰ নামত ৩০০ টকা, গো পালনৰ নামত যি ধন আহিছিলে তাৰে ১৫০০০ টকা কৰি দিছিলে। অৰ্থাৎ মনোৱাৰা বেগমে গোটেই কথাখিনি গম পাইছিলে যে এই যি দুটা কাল চলিছিলে এই দুটা কালত কি কি ধৰণৰ লেনা দেনা চলিছে বা কিমান টকা সংগ্ৰহ কৰিছিলে বুজিব পাৰিম যে এই দুটা কালতে এই দুটা বছৰতে টকা সংগ্ৰহৰ যেন তেওঁ এটা দোকান খুলিলে, এখন যেন দোকান খুলি লৈছিল, একজন যিটো কাৰ্যালয় তেওঁৰ আছিল তাত আচলতে অন্য কাম কাজ হওক বা নহওক অন্তত টকা সংগ্ৰহ হৈছিল উৎপল।
হয় স্যার সেই কথাইতো প্রমাণিত হয়েছে এই ধরনের মন্তব্যের পর বা যেহেতু কৈছিলে যে যখন এজাহার দিছে তাত স্পষ্টভাবে উল্লেখ করেছিল যে বিগত দেড়টা বছরে মই কাম করেছিল মাত্র দু মাহর দরমহা দিছিলে বাকি কেই মাহর দরমহা তেখেতকে ম্যানেজ করে লব দিছিলে যিসমূহ ধরনের টাকা সংগ্রহ হয়েছিল সেই টকার সেইসমূহ ম্যানেজ করবলে দিছিলে আর সেই ধরনের এটা তারে প্রভাব পড়েছিল আর যেটা এই গোটাই কথাখিনি যেটা রাজহুয়াভাবে ব্যক্ত করিম বলে কৈছিলে বা থানার ওসর ছাপিম বলে কৈছিলে তেতিয়া ভাবুকি দিছিলে আর কামর পৰা বরখাস্ত করাই দিছিলে যেহেতু কামর পৰা বরখাস্ত করে দিলেও কিন্তু মনোয়ারা বেগমর ওসর নিশ্চিত তথ্য আছিল বা কোরপরা কি ধন সংগ্রহ করেছিল সকলো যেহেতু তথ্য আসে সেইভাবে তখন আজি হাতীগাঁও আরক্ষী থানার ওসর ছাপিছিল আর হাতীগাঁও আরক্ষী থানার দুপরিয়ার ভাগত গোচর রুজু করেছে আর যে পিস্তল লিখার কথা আছে বা যাকালি তখন বাসগৃহলকে গিয়ে তখন হত্যা করার দুগারীক যুবতী পঠা হয়েছিল সেই ধরনের কথাসমূহ তাদের ইতিমধ্যে এজাহার উল্লেখ করে দিছিল এটা আরক্ষীর তদন্ত কি ধরনের তদন্ত পোহরলে সেয়া কিন্তু ডাঙর কথা কারণ এই যদি চা যে রাজনীতি অঙ্ক আছে ইয়াতে হিতাধিকারী নামত যে ধন আহে সরকারের যেহেতু বিজেপির পৰা পয়সা আহে বা সরকারের পৰা পয়সা আহে মুখ্যমন্ত্রীগুলো সততে কয় যে কোনো কারণতে দুর্নীতি হব নালাগে এটা জল জল স্পষ্ট হয়ে পড়ছে যে আপর কাউন্সিলরগুলো আছে 42 নম পারিহদর মাসুমা বেগমে কি ধরনের দুর্নীতি করেছিল আর দুর্নীতির প্রমাণের কথা জিকুদ রাজা কি হিসাবে নিজে ওলাই আছে তখন সহায়িকাগুলো মনোয়ারা বেগমে নিজেই তখেতে এজাহার উল্লেখ করেছে যে মোর জড়িয়ে কিদরে ধন সংগ্রহ করেছিল সেই কথা কিন্তু নিজে এজাহার দিছিলে যেহেতু এপিএসসি কেলেঙ্কারির সময় যদি চা যায় রাজসাক্ষী বা থাকার বহু লোক গ্রেপ্তার হয়েছিল ইয়াতে রাজসাক্ষী নিজে ওলাই আছে তার ভাবে এটা হয়তো তখেতক করায়ত্ত করা বা গ্রেপ্তার করা কিন্তু আরক্ষীর কথাখিনি সহজ যদিও কিন্তু আরক্ষীর বাবে ইমানটা সহজও নয় কারণ এটা প্রমাণের প্রয়োজন আহিব গটিকে সেই সকল হিতাধিকারী বা তেওলোকে কিমান টাকা এটা হয়তো বহুলোক ওলাই আহিব পারে যে হয় আমি টাকা দিছিলো বা আমি পোয়া নাই এনেকুৱা ধরনের কথাবোৰ হয়তো আহিব পারে আর নাইবা মনোয়ারা বেগমর ওসর যেহেতু তেওঁ ব্যক্তিগত সহায়িকা আছিলে গতিকে তেওঁ গোটেইখিনি ব্যক্তিগত কথা জানিছিল তেওঁ কৈছে যে তেওঁৰ হাতত তালিকা আছে তেওঁ কৰ পৰা কিমান টাকা লৈ গোটেইখিনি তথ্য তেওঁৰ হাতত আছে তেওঁ মুখ খুলিব বুলি ভয়তে কালি নিশাৰ ভাগত মাসুমা বেগমৰ অন্য চাৰিজন লোকক পঠিয়াই দিয়া বুলিও তেওঁ অভিযোগ আনিছে যি গুলিয়াই মৰাৰ ভাবুকি প্ৰদান কৰিছে উৎপল হয় চাওক সেইকাৰণে গোটেই ঘটনা পৰলৈকে আহিছিলে সিজুবাৰী যি তেখেতৰ মনোয়ারা বেগমৰ বাসগৃহ আছে বাসগৃহলৈকে এটা দুজনীয়া দল গৈছিলে য'ত মহিলাৰ দল গৈছিলে গৈ পিনে তেখেতক ভয় ভাবুকি দিয়া হৈছিলে যে আপোনাৰ হত্যা কৰা হ'ব নহ'লে এই কথা যদি কোনোবাকে বা কিবা কাৰণত যদি আৰক্ষীৰ ওচৰত যায় বা সংবাদ মাধ্যমৰ ওচৰত যায় তেতিয়াহ'লে আপোনাৰ হত্যা কৰা হ'ব সেই ধৰণৰ কথাসমূহ কৈছিলে আৰু পূৰ্বতে মানৱ বৈশ্য বুলি আন এগৰাকী এই যিটো কাৰ্যালয় আছে কাৰ্যালয়ত কৰ্মৰত ধন উঠোৱাত সহায় কৰি অহা বুলি উল্লেখ কৰা হৈছে বা মানৱ বৈশ্যৰ সৈতে এটা গভীৰ সম্পৰ্কৰ কথাও ইতিমধ্যে উল্লেখ কৰিছে এনে ধরনের কথাসমূহ আছে আর মানস বৈশ্য পূর্বরে ভাবুকি দিয়েছিল যে মোর পিতৃর পিস্তল আছে আর সেই পিস্তলে কিন্তু তোমাক গুলিয়াই মারিম এনে ধরনের কথাসমূহ কিন্তু উল্লেখ করা পরিলক্ষিত হয়েছিল নিজে উৎপল ধন্যবাদ জানাইছো আর দৃষ্টি নিবদ্ধ রাখব হয়তো আর তথ্য পোহরলে আহিব আর হয়তো কম সময়ের ভিতর বহুখিনি কথা পোহরলে বা মাসুমা বেগমে প্রতিক্রিয়া নিশ্চয় দিব গতি এই গোটেই কথাখিনির উপর আমি অহা সময়সাত আপনার আরো অধিক খবর লাভ করি কিন্তু যেহেতু এই খবর আমি কোথাও যে আজি দুপরিয়া ভাগত মাসুমার বিরুদ্ধে দুর্নীতির অভিযোগে ব্যক্তিগত সহায়িকায় এজাহার দাখিল করেছে হাতীগাঁও থানাত এজাহার খনের গোটেখিনি কথা উল্লেখ করা হয়েছে আর এগারী ব্যক্তিগত সহায়িকায় ইতিমধ্যে সংবাদ মাধ্যমের আগত কৈছে যে কেনে কালেকশন হয়েছিল কেনে টাকা লওয়া হয়েছিল কি কারণত লওয়া হয়েছিল গৌ পালনের নামত লওয়া হয়েছিল রেশন কার্ডর নামত লওয়া হয়েছিল অরুণোদয় আঁচনির নামত লওয়া হয়েছিল 300 টাকার পর আরম্ভ করে 10,000 টাকালেকে লওয়া হয়েছিল টাকা আর সেই টাকার বিনিময় সেই আসনি সমূহ দিয়া হয়েছিল হিতাধিকারী তারপর আনকি নিজে মাসুমা বেগমে বহুতরে নাম কর্তন করেছিল কারবার যদি 2,000 টাকা লওয়া হয়েছিল কারোবার প্রায় সেই 2,000 প্রায় 1,000 লওয়া হয়েছিল কারণ তো বিধবা গতি এনেকা ধরনের বহু কথা আছে যি কথাবর হয়তো এই মনোয়ারা বেগমে আরো হয়তো বহুখিনি কথা তেও কব পরবর্তী সময় কিন্তু এতিয়ালেকে এইখিনি কথাই যেহেতু মনোয়ারায় কইছে তেও তেওঁক মাৰিবলৈ ভাবুকি প্ৰদান কৰিছিল তেওঁক দুবাৰ কৈ মাসুমা বেগমে নিজে তেওঁক কৈছিলে যে মোৰ পিষ্টল আছে মোৰ দেউতাৰ পিষ্টল আছে গতিকে তই মুখ নুখুলিবি দ্বিতীয়তে কালি তেওঁক দিনৰ ভাগত তিনিগৰাকী কৈ তাত কাম কৰা অন্য মহিলাই মাৰিবলৈ গৈছিল বুলি অভিযোগ আনিছে মনোৱাৰাই লগতে এগৰাকী যুৱকো গৈছিল যাৰ হাতত হেনো পিষ্টল আছিল আৰু মনোৱাৰাই যেতিয়া মাসুমা বেগমক ফোন কৰি আছিল তেতিয়া মাসুমা বেগমৰ ফোনটো ব্যস্ত আছিল আৰু পাছত দেখিছিলে যে সেই ছোৱালীকেইজনী এজনীৰ মোবাইল লত মাসুমা বেগমৰ নাম্বাৰ বা মাসুমা বেগমে তেওঁৰ সৈতে কথা পাতি আছিলে গোটেইখিনি যেতিয়া মনোৱাৰা বেগমে দেখিলে দেখাৰ পিছত মনোৱাৰাই সিদ্ধান্ত ল'লে যে তেওঁ এজাহাৰ দাখিল কৰিব কাৰণ তেওঁ সুৰক্ষা লাগে মাসুমা বেগমৰ পৰা তেওঁ সুৰক্ষা লাগে নিৰাপত্তা লাগে নহ'লে মাসুমাই তেওঁক হয়তো হত্যা কৰিব পাৰে এনেধৰণৰ এটা ভয় তেওঁ এটা আশংকা তেওঁ প্ৰকাশ কৰি তেওঁ এনেধৰণে এজাহাৰখন ইতিমধ্যে দাখিল কৰিছে আৰু খবৰ আছে সময় বিৰতি